মন্ত্ৰীসভাটো বহুত ডাঙৰ সংশোধন হয়, বৰাক উপত্যকাৰ প্ৰায় এজন ল'ব লাগিব, গতিকে মই ভাবোঁ যে সোনকালে হৈ যাব। নামটো ক'ব ক'লে আৰু বাকীকেইজনে বেয়া পাব, গতিকে একেলগে এদিনতে নামটো গম পাম। চাওক মই আৰু বৰাক উপত্যকাখনক আকৌ কেনেকৈ তিনি ভাগ কৰোঁ, একেলগে আছে আপোনালোক, এখনেই জিলা আছিল কাছাৰ জিলাই, গতিকে সদায় মানুহ ভাগ ভাগ কৰিব নালাগে, একেলগে থাকিব লাগে। চাওক যেতিয়া মোৰ দেউতাই ইয়াত কাম কৰিছিল কাছাৰ জিলা, হাইলাকান্দি, কৰিমগঞ্জ, শিলচৰ একে, চব বৰাক উপত্যকাৰ মানুহ একেই মানুহ, একেই মানুহ আৰু তাক ভাগ ভাগ কিয় কৰি থাকিব লাগে।